비사를 볼 소리. 끼스노 끼스노. Good morning. সকলকে নমস্কার. এয়া হৈছে আমাৰ নামঘৰ আৰু এয়া হৈছে আমাৰ আই সকল. আমি এটা প্ৰগ্ৰামত গৈ আছো. আপোনালোকে জানে আমাৰ এটা গিনিজ ৰেকৰ্ড কৰিব ওলাইছে 60,000 নামতি দল. এয়া হৈছে আমাৰ দল, মানে মোৰ দলটোত আছে 12 জন. 12 জনকে সকলো দলতে থাকিব আৰু আমি যাব ওলাইছোঁ. এতিয়া গণেশপাৰাত আমাৰ আখৰা হ'ব, তালৈ যাব ওলাইছোঁ. এয়া হৈছে আমাৰ আইসকল, আমি ৰেডি আৰু মোৰ হাজবেণ্ডো আছে এই নামৰ দলত. আমি তাতে গৈ আছোঁ এতিয়া গণেশপাৰালৈ. আমাৰ তাতে সকলো আইসকল আহিব আৰু তাতে আমাৰ আখৰা হ'ব. আপোনালোকে এটা সৰুকৈ ব্লগ বনাম, চাব যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব. এয়া আমি গৈ আছোঁ আইসকলৰ লগত এতিয়া গণেশপাৰালৈ. চ' আহকচোন আমাৰ ব্লগটো চাওক, যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি দিব. কিন্তু আৰু এয়া আমি সকলোৱে আহি পালোঁ গণেশপাৰা, আৰু ইয়াতে ইমানেই মানুহ হৈছে, মানে ইমানেই আমাৰ মহিলাসকল আহিছে, মানে কমচে কম 10,000 ইয়াতে হ'ব টোটেল প্ৰগ্ৰেমটো. আমাৰ হ'ব আমাৰ 60,000 নামতিৰ দল, আৰু ইয়াতে আখৰা হৈছে, গোটেইখিনি অহা নাই, কিন্তু 10,000 চাগে হ'ব. ইমানেই মানুহ হৈছে আৰু ইমানেই ভাল লাগিছে গোটেই আইসকলে. আমাৰ এই এড্ৰেছ হ'ব নামৰ, মানে যিটো নাম গিনিজ ৰেকৰ্ডত হ'ব প্ৰগ্ৰেমটো, এইটোত আমাৰ এইটো এড্ৰেছ হ'ব. আমি যি পিন্ধি আহিছোঁ এনেকুৱা ড্ৰেছ হ'ব, আৰু সকলোৱে একেকৈ ড্ৰেছ পিন্ধি আহিছে, বহুতেই ভাল লাগিছে. আহকচোন চাওঁ, আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম. যদি ভাল লাগে কিন্তু লাইক শ্বেয়াৰ কৰি দিব. আমাৰ বাইদেউজনী আহি পাইছে, আমাৰ বাইদেউ আহি পাইছে, দেখাই আছোঁ ৰ'ব. আমাৰ বাইদেউ আহি পাইছে দেই, ৱেলকাম আপোনাক. আজকে কম্পানিকা কম্পানিকা বাইদেউ আহি পাইছে, ইমান মানুহ জেগা নাই, এনেকে আমি মানুহ চেলেং চেলেং নালাগে. আমি একত্ৰিত হৈ কুকুৰৰ পৰা বাঘ কৰি পাই খোজকাঢ়ি হওক বা গাড়ী হওক,
เจ้าตาเจ้าเกลือเลยสิเจ้าNamor program etia shei hobo aru ami eta ghorle jam aru ji sokole mur ei blog tu saise
যদি ভাল লাগে লাইক আর শেয়ার করে দিব আর হয়তো কোনোবা লড়া ছিলেও এই ব্লগটো দেখা পাব পারে তেওঁলোকৰ মাহতো ইয়াতো ইয়াতে আহিছে কি জানি মই কাকো চিনি নাপাও কিন্তু কোনে কোনে আহিছে ইয়ালৈ জনাবচোন আপোনালোকে ইয়ালৈ আহিছিলে নামৰ প্ৰগ্ৰেমটো আৰু যিসকল মাক আহিছে ইয়ালৈ মোৰ ব্লগটো যদি তেওঁলোকে চাইছে মাহঁতক এই ব্লগটো দেখাব আৰু ভাল লাগিব তেওঁলোকৰো তেওঁলোক ইয়ালৈ আহিছিল যিহেতু মই কাকো চিনি পোৱা নাছিলোঁ আৰু থেংক ইউ সবকে এই ব্লগটো চোৱাৰ কাৰণে আৰু যিমান পাৰে লাইক আৰু শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল একদম ভিআইপি রাস্তা আহি পাইছো।